তথাপিও আমি নিজৰ খোৱাৰ কাৰণে এটো চেষ্টা কৰিছোঁ আৰু ঘৰৰ ওচৰৰ ওচৰ মানে খেতি কৰিম বুলি দুই বিঘামান কৰিলোঁ। টকা পইচাও খৰচ বিৰাট যায়, বহুতে তাকে কৰিব নোৱাৰোঁ। বিঘাত কিমান খৰচ পৰে? বিঘাত মানে 6-7 মান যায় আৰু, মানে ধানৰ পৰিস্থিতি দেখি। বিয়া হ'লে আকৌ বস্তু খৰচ কৰিব লাগে এনেকুৱা ধৰণৰ, তাৰপিছত তেলৰ খৰচ আছে। এইফালে চৰকাৰৰ পৰা জলসিঞ্চনৰ পৰা কোনো সুবিধা নাই, সুবিধা থাকিলে আৰু কমতে হৈ গ'লে হয়, কিন্তু এতিয়া নিজে নিজে টকা খৰচ কৰি কৰি কৰিব লগা হৈ যায় আৰু। চৰকাৰে আমাৰ সুবিধা দিলে ভাল লাগে আৰু, মানে জলসিঞ্চনৰ পৰা আমি ব্যৱস্থা দিলে ভাল হয়।